এইখিনি মুহূৰ্তৰ খবৰ আমি জনাব বিচাৰিছোঁ। কচুগাঁও সমষ্টিৰ হাগ্ৰামা মহিলাৰীয়ে এতিয়াও অগ্ৰগতি লাভ কৰি আছে। নৱম ৰাউণ্ডৰ অন্তত নিকটতম প্ৰাৰ্থী ইউ পি পি এলৰ অখিল মুছাহাৰীতকৈ 1412 ভোটত আগবাঢ়ি আছে হাগ্ৰামা মহিলাৰী। লগতে আন কিছু খবৰো আছে, আমি ধাৰাবাহিক গতিত দি থাকিম আপোনালোকক। আমাৰ সতীৰ্থ বিপুল, বিজু আৰু যিসকল সাংবাদিক আছে তেওঁলোকৰ সৈতে আমি কথা পাতিম। এইবাৰ বিজু ডেকাৰ কাষলৈ যাব বিচাৰিছোঁ, কোকৰাঝাৰত আছে তেওঁ। বিজু কুমাৰ ডেকা, আৰু কি কি নতুন তথ্য আপোনাৰ লগত আছে বৰ্তমান? হয়, এই মুহূৰ্তত প্ৰথম কথাটোৱেই হ'ল যে বি পি এফৰ মুৰব্বী হাগ্ৰামা মহিলাৰী আৰু ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়ো দুয়োগৰাকীয়ে দুটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু দুয়োগৰাকী প্ৰাৰ্থীয়ে দুয়োটা সমষ্টিতেই অগ্ৰগতি লাভ কৰিছে তেওঁলোকৰ নিকটতম প্ৰতিদ্বন্দ্বীৰ সৈতে। সেইটো অতি গুৰুত্বপূৰ্ণ। কিন্তু দেৱৰগাঁও আৰু কচুগাঁৱত ৰাতিপুৱাৰ ভাগত যি ভোট গণনা আৰম্ভ হৈছিল দুপৰীয়া সময়লৈকে, কিন্তু হাগ্ৰামা মহিলাই দেৱৰগাঁও আৰু কচুগাঁৱৰ দুয়োটা সমষ্টিতে পিছপৰি আছিল। সেইটো আটাইতকৈ গুৰুত্বপূৰ্ণ আছিল। পৰৱৰ্তী সময়ত কিন্তু দেখা গ'ল যে যেতিয়াই ৰাউণ্ডবিলাক এটাৰ পাছত এটাকৈ ৰাউণ্ড ভোট গণনা আৰম্ভ হ'ল, তেতিয়াই দেখা গ'ল যে হাগ্ৰামা মহিলাই তেওঁৰ নিকটতম প্ৰতিদ্বন্দ্বী তেওঁলোকক আঁতৰাই আগবাঢ়ি গৈছে। এই মুহূৰ্তত ক'ব বিচাৰিম যে নৱম ৰাউণ্ড ইতিমধ্যে সমাপ্ত হৈছে ভোট গণনা দেৱৰগাঁও সমষ্টিত। তেওঁ বি পি এফৰ প্ৰাৰ্থীত হাগ্ৰামা মহিলাই 18,791 ভোট লাভ কৰিছে আৰু ইউ পি পি এলৰ প্ৰাৰ্থীগৰাকীয়ে 16,809 ভোট। অৰ্থাৎ হাগ্ৰামা মহিলায়ে 1982 ভোটত অগ্ৰগতি লাভ কৰিছে। ঠিক একেদৰে কচুগাঁৱতো তেওঁ অগ্ৰগতি লাভ কৰিছে। ঠিক একেদৰে দেখা গৈছে যে তেওঁৰ বিৰোধী ইউ পি পি এলৰ সভাপতি গৈবাৰী সমষ্টি আৰু আনটো সমষ্টিৰ পৰাও তেওঁ কিন্তু তেওঁ অগ্ৰগতি লাভ কৰিছে। আৰু এই মুহূৰ্তত আৰু এটা কথা বিষয়ে মই প্ৰাঞ্জল উনিয়াবলৈ বিচাৰিছোঁ যে ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ সৈতে বি টি আৰ চুক্তি স্বাক্ষৰ কৰাৰ পাছত এন ডি এফ বিৰ চাৰিটা গোটৰ যি ৰাজনৈতিক মহললৈকে আহিল, ৰাজনীতিত অংশগ্ৰহণ কৰিল আৰু এই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিল, তাৰ ভিতৰত কিন্তু এই মুহূৰ্তলৈকে চাৰিগৰাকী প্ৰাৰ্থী এন ডি এফ বিৰ পাছত ৰাজনীতিত যোগদান কৰা চাৰিগৰাকী নেতাই জয়লাভ কৰিছে। সেইটো আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়। অস্ত্ৰ সম্বৰণ কৰি চুক্তিত স্বাক্ষৰ কৰাৰ পাছত তেওঁলোকে গণতান্ত্ৰিক প্ৰক্ৰিয়ালৈ অহাৰ পাছত চাৰিগৰাকীকৈ এন ডি এফ বিৰ নেতাই পূৰ্বৰ নেতাই কিন্তু জয়লাভ কৰিছে। বি টি চি নিৰ্বাচনৰ এইটো এটা অতি গুৰুত্বপূৰ্ণ বিষয়। বিজু, আপুনি লাইনত থাকক আমাৰ সৈতে। এইবাৰ বি টি চি নিৰ্বাচনত বহুকেইটা গুৰুত্বপূৰ্ণ বিষয় আমি দেখিবলৈ পাইছোঁ। লগতে আমি দৰ্শকসকলক কৈ থওঁ যে তামোলপুৰ মহকুমাৰ 3খন আসনৰ ফলাফলৰ কথা আনুষ্ঠানিকভাৱে যিহেতু ঘোষণা কৰা হৈছে আমি পুনৰবাৰ জনাই দিব বিচাৰিছোঁ। দৰঙাজুলিত বি পি এফৰ বিজিত গৌৰা নাৰ্জাৰীয়ে জয়লাভ কৰিছে। ইতিমধ্যে আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছিলোঁ বিপুলৰ সহযোগত নাগৰিজুলি সমষ্টিত বিজেপিৰ ধৰ্মনাৰায়ণ দাসে জয়লাভ কৰিছে।